আমি সকলোৱে জানো যে পৰম পূজনীয় শ্ৰী শ্ৰী আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ মহাপ্ৰভু শ্ৰী পীতাম্বৰ দেৱগোস্বামী আছে। তেখেতে অসমৰ সমাজ জীৱনত বিভিন্ন সময়ত তেওঁ আধ্যাত্মিক জ্ঞানেৰে আমাৰ সমাজখনক সমৃদ্ধ কৰিছে। তেখেতৰ এটা তত্ত্বগধুৰ ভাগৱতৰ এটা ব্যাখ্যা তেওঁ আজি কিছুদিন আগতে কিছু ব্যক্তিৰ ওচৰত তেওঁলোকে এইটো তেওঁ দিছিলে আৰু সেই কথাখিনিকে আজি এটা ন্যস্ত স্বাৰ্থজনিত চক্ৰই আমাৰ সেই যোৰহাটৰ বোধহয় গৌৰৱ গগৈ নেকি তেখেতৰ লগত ঘূৰি ফুৰা কোনোবা এজন ইউটিউবাৰে কি কৰিছে, সেই তেওঁৰ বক্তব্যখিনিক লৈ পেলাই গৌৰৱ গগৈক আশীৰ্বাদ আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াক অভিশাপ দিয়া বুলি পেলাই এটা বাক্যাত অপব্যাখ্যা কৰি পেলাই প্ৰভু ঈশ্বৰৰ যিখিনি বক্তব্য আছে তেওঁক সেই বক্তব্যটো সম্পূৰ্ণ বিকৃত কৰিছে আৰু কৰি পেলাই সমাজত এটা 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 ঘৃণাত্মক দৃষ্টিৰে তেওঁ মুখ্যমন্ত্ৰীৰ প্ৰতি এটা আক্ৰোশমূলক এটা তেওঁ প্ৰতিক্ৰিয়া সৃষ্টি কৰাৰ প্ৰয়াস কৰিছে। গতিকে যিয়ে নহওক কিয় আজি প্ৰভু ঈশ্বৰৰ যিখিনি আমি সৰ্বজন বিদিত তেখেতৰ যিখিনি গুণ গৰিমা আমি সেইখিনি কথা তেখেতে যথেষ্ট আঘাত পাইছে আৰু সেই আঘাত পোৱাৰ পিছত তেখেতে প্ৰতিক্ৰিয়াও প্ৰকাশ কৰিছে আৰু তাৰপিছতো আমি দেখিছোঁ যে তেওঁলোকে শান্ত হৈ থকা নাই। গতিকে এই কথাত আমি যথেষ্ট মৰ্মাহত হৈছোঁ। আমি সদৌ গুৱাহাটী ভাওনা সন্মিলন প্ৰভু ঈশ্বৰৰ আশী মাৰ্গদৰ্শনত আমি এটা সংস্থা আমি এটা কৰিছোঁ আৰু আজি আমি তেখেতৰ এই যিখিনি তেখেতে এই কষ্ট পাইছে তাৰ বাবে আমি আজি দিছপুৰ থানাত এখন এজাহাৰ দাখিল কৰিছোঁ আৰু আমি আশা ৰাখিছোঁ যে এই ঘৃণনীয় কাৰ্যৰ কাৰণে সেই যিটো চক্ৰই এইখিনি কাম কৰিছে তেওঁলোকক আইনগত ব্যৱস্থা হওক সেইটো আমি আজি আমাৰ দিছপুৰ থানাৰ পৰা আমি এটা অপেক্ষা কৰিছোঁ। নিশ্চিতভাৱে কৰোঁ বুলি কৈছে। আপোনালোকে যদি চাই গোটেই ইউটিউবটো তেনেহ'লে আপুনি দেখিব যে প্ৰভুেশ্বৰ এজন ভাগৱতৰ এটা খুব সুন্দৰ ব্যাখ্যা এটাৰ লগত কিন্তু কাহিনীবাই দিয়া ব্যাখ্যা এটাক আনি পেলাই তেওঁ মুখ্যমন্ত্ৰী আৰু এই কি নাম এজন গৌৰৱ গগৈ নেকি তেখেতৰ লগত বস্তুটো মিলাই পেলাই তেওঁ এটা এনেকুৱা ধৰণে এটা কৰিব বিচাৰিছে যেন প্ৰভুেশ্বৰেহে গোটেই এজন ভৱিষ্যৎবাণী কৰিছে। প্ৰভুেশ্বৰে সমগ্ৰ মানৱ জাতি যিয়ে তেওঁৰ ওচৰত যায় সকলোকে তেওঁ আশীষ নিৰ্মালি দিয়ে। তেওঁৰ ক্ষেত্ৰত কোনো ৰাজনীতিৰ কথা নাই, কোনো হেৰি কথা নাই। গতিকে তেনেকুৱা এজন আশীষ দিয়াৰ পিছত সেই কথাটো আনি পেলাই এজনৰ ক্ষেত্ৰত বেলেগ ধৰণে আৰু আন এজনৰ পাতিলে এটা বেলেগ ধৰণে ঘৃণনীয়ভাৱে যাওঁ যি কথাখিনি কৰিছে সেইখিনি কথাত আচলতে আমি মৰ্মাহত হৈছোঁ।